My name is Binita Chetry and I am 8 years old and I am from Assam, India. অসমৰ ছোৱালীয়ে নাম উজ্বলালে লণ্ডনত। ভাৰতৰ দ্বিতীয়গৰাকী মহাকাশচাৰীয়ে ভুমুকি মাৰিব আন্তৰ্জাতিক মহাকাশ কেন্দ্ৰ আৰু বিশ্বৰ নম্বৰ 1 দেৱা খেলুৱৈ ধৰাশায়ী এজন ভাৰতীয় হাতত। মই অংকুৰজ্যোতি কলিতাই আপোনালোক সকলোকে স্বাগতম জনাইছো EduAid লাৰ্ণিঙৰ ইউটিউব চেনেলত। আজি আপোনালোকৰ ওচৰত আমি আগবঢ়াম কেইটামান সাম্প্ৰতিক সময়ৰ গুৰুত্বপূৰ্ণ বাতৰি। আহিছো আজিৰ দিনটোৰ প্ৰথমটো খবৰলৈ। অসমৰ কাৰ্বি আংলং জিলাৰ এখন সৰু গাঁৱৰ পৰা লণ্ডনৰ ব্ৰিটেইনছ গট টেলেণ্টত নাম উজ্বলাবলৈ সক্ষম হৈছে বিনীতা চেত্ৰীয়ে। 9 বছৰীয়া বিনীতা চেত্ৰীয়ে ব্ৰিটেইনছ গট টেলেণ্টৰ ছেকেণ্ড ৰানাৰ্ছ আপ হ'বলৈ সক্ষম হৈছে। বিনীতাৰ প্ৰতিভাত মন্ত্ৰমুগ্ধ বিচাৰক তথা সমগ্ৰ বিশ্ববাসী। আমাৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মায়ো টুইট যোগে বিনীতালৈ জনাইছে শুভকামনা আৰু আমাৰ EduAidৰ ফালৰ পৰাও বিনীতালৈ অলেখ শুভেচ্ছা জ্ঞাপন কৰিছো। এতিয়া আহিছো আমি আমাৰ দ্বিতীয়টো খবৰলৈ। আমাৰ ভাৰতবাসীৰ বাবে গৌৰৱৰ কথা যে ভাৰতীয় মহাকাশচাৰী শুভাংশু শুক্লা ৰাওনা হ'ব আন্তৰ্জাতিক মহাকাশ কেন্দ্ৰত জুনৰ 8 তাৰিখে। গতিকে এখেত হৈছে শুভাংশু শুক্লা। তেখেতে ফেলকন 9 ৰকেটেৰে কেনেডি স্পেচ চেণ্টাৰৰ পৰা মহাকাশ অভিমুখে ৰাওনা হ'ব জুনৰ 8 তাৰিখ। আমাৰ 1984 চনত ৰাকেশ শৰ্মা প্ৰথম ভাৰতীয় মহাকাশচাৰী, তেখেতৰ পিছত শুভাংশু শুক্লা হৈছে দ্বিতীয় মহাকাশচাৰী যিয়ে মহাকাশলৈ নিজৰ যাত্ৰা আৰম্ভ কৰিব আৰু তেখেতৰ সৈতে এই মিছনত ভাগ লৈছে স্লেভছ উজনাস্কি ফ্ৰম পোলেণ্ড আৰু টিবৰ কাপু ফ্ৰম হাংগেৰী। গতিকে আমি শুভাংশু শুক্লা আৰু তেওঁৰ সতীৰ্থসকলক জনাইছো অলেখ শুভকামনা। এইখিনিতে মই জনাব বিচাৰিছো যে যিসকলে প্ৰথমবাৰ আমাৰ চেনেলটো চাই আছে, আমাৰ চেনেলত এনেকুৱা সাম্প্ৰতিক সময়ৰ বিভিন্ন ঘটনাৱলীৰ লগতে ক্লাছ 9ৰ পৰা 12লৈ বিভিন্ন বিষয়ৰ ওপৰত আমি ভিডিঅ' প্ৰস্তুত কৰোঁ। গতিকে আমাৰ সৈতে জড়িত থাকিবলৈ অনতিপলমে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু এই যাত্ৰাত ভাগ লওক। এতিয়া আহিছো মেধাৱী ছাত্ৰ ছাত্ৰীসকলৰ বাবে এটা আঁচনিৰ তথ্যলৈ। 20 জুনৰ আগতে যদি তেওঁলোকে এই আঁচনিত নিজৰ নাম পঞ্জীয়নভুক্ত নকৰে তেতিয়াহ'লে হেৰুৱাব পাৰে এই সুযোগ। গতিকে কিনো এই আঁচনি সেই সম্পৰ্কে আমি চাওঁ। মুখ্যমন্ত্ৰী বিজ্ঞান প্ৰতিভা সন্ধান। গতিকে এই আঁচনিটো যদি আমি থুলমূলকৈ বুজিব লাগে তেতিয়াহ'লে ইয়াত আছে যে selection of maximum 40 students, 50% girls who have passed class 10 in 2025. 2025 চনত হাইস্কুল শিক্ষান্ত পৰীক্ষাত যিসকলে উত্তীৰ্ণ হৈছিল তাৰে 40 গৰাকী ছাত্ৰ ছাত্ৰী আৰু 50% ছাত্ৰীক লৈ পেলাই প্ৰেৰণ কৰা হ'ব এসপ্তাহৰ ফেলোশ্বিপ কেম্পত ভাৰত তথা ৰাজ্যৰ টেকনলজি ইনষ্টিটিউটসমূহত আৰু ইয়াৰে শীৰ্ষ 3 গৰাকী ছাত্ৰ ছাত্ৰীক বিদেশৰ এক্সিলেণ্ট টেকনলজি ইনষ্টিটিউটত প্ৰেৰণ কৰা হ'ব। এতিয়া আহিছো কোনসকল ছাত্ৰ ছাত্ৰীয়ে এই আঁচনিত নিজৰ নাম পঞ্জীয়নভুক্ত কৰিব পাৰিব। গতিকে ক্লাছ 10 পাছ কৰা 75%ৰ ওপৰত পোৱা গভৰ্ণমেণ্ট ৰেকগনাইজ ইনষ্টিটিউচনৰ ছাত্ৰ ছাত্ৰীয়ে ইয়াত নিজৰ নাম পঞ্জীয়নভুক্ত কৰিব পাৰিব। তাৰ লগতে ষ্টুডেণ্টছ এনৰোলড ইন ক্লাছ 11 এট এনি ইনষ্টিটিউট অফ আছাম উইথ এট লিষ্ট 3 ছাবজেক্টছ। কি ছাবজেক্ট? মেথমেটিক্স, ফিজিক্স, কেমেষ্ট্ৰি, বায়'লজি, ষ্টেটিষ্টিক্স আৰু কম্পিউটাৰ চায়েন্স। এইকেইটা বিষয়ৰ যিয়ে এট লিষ্ট 3 ছাবজেক্টত নিজৰ নাম এনৰোল কৰিছে তেওঁলোকেও এই আঁচনিত নিজৰ নাম পঞ্জীয়নভুক্ত কৰিব পাৰিব আৰু শেষ তাৰিখ 20 জুন। গতিকে তাৰ আগতে এইটো www.astek.assam.gov.in ত তেওঁলোকে নিজৰ নাম পঞ্জীয়নভুক্ত কৰাব। এতিয়া আহিছো এটা আকৰ্ষণীয় সুযোগ লৈ। 10,000 টকালৈকে আপুনি জয়ী হ'ব পাৰে যদিহে আপোনালোকে ভাগ লয় এটা কম্পিটিশ্যনত। আমি সকলোৱে জানো যে 22 এপ্ৰিলত কাশ্মীৰৰ পেহেলগামত সংঘটিত হোৱা নাৰকীয় ঘটনাটোৰ বিষয়ে আৰু সেই ঘটনাৰ প্ৰতিক্ৰিয়া হিচাপে ভাৰতে লঞ্চ কৰিছিল অপাৰেশ্যন সিন্দুৰ আৰু এই অপাৰেশ্যন সিন্দুৰৰ ওপৰত বেছ কৰি পেলাই অনুষ্ঠিত কৰা হৈছে এছে কম্পিটিশ্যন অৰ্থাৎ ৰচনা প্ৰতিযোগিতা আৰু এই প্ৰতিযোগিতাটো চলিব 1 জুনৰ পৰা 30 জুন তাৰিখলৈকে আৰু বিজয়ীসকলে বিভিন্ন পুৰস্কাৰৰ লগতে নিজৰ দক্ষতা বা অপাৰেশ্যন সিন্দুৰ সম্পৰ্কে নিজৰ জ্ঞানো ডেভেলপ কৰাৰ বাবে সুযোগ লাভ কৰিব। তাৰ বাবে আপোনালোকে ভিজিট কৰিব https://mygov.in
ভাৰতত আৰম্ভ হোৱা খেলত ভাৰতীয়ৰ দপদপনি ইণ্ডিয়ান চেছ মাষ্টাৰ ডি গুকেছে ধৰাশায়ী কৰিলে নাম্বাৰ 1 চেছ প্লেয়াৰ মেগনাছ কাৰ্লচেনক নৰৱেত অনুষ্ঠিত হোৱা নৰৱে চেছত ডি গুকেছে 5 টাইম ৱৰ্ল্ড চেম্পিয়ন মেগনাছ কাৰ্লচেনক হৰুৱাবলৈ সক্ষম হ'ল আৰু ডি গুকেছ জয় হোৱাৰ পিছত খঙত জ্বলি উঠিছে মেগনাছ কাৰ্লচেন ছ'চিয়েল মিডিয়াত বৰ্তমান ভাইৰেল সেই আজিলৈ এইখিনি সাম্প্ৰতিক সময়ৰ এনেকুৱা বিভিন্ন খবৰ লৈ মই পুনৰ লগ পাম এইটো চেনেলত আপোনালোকৰ যদি ভাল লাগিছে লাইক শ্বেয়াৰ আৰু সাবস্ক্ৰাইব কৰিব লগতে EduAid লাৰ্নিং এপত মই পঢ়াও সোশ্যাল সায়েন্স ক্লাছ 9 আৰু 10ক যদিহে তাৰ সৈতেও সংলগ্ন হ'ব বিচাৰিছে তলত দিয়া নাম্বাৰটোত যোগাযোগ কৰক আৰু আপোনালোকৰ দৰে মইও আগ্ৰহী আজি 7:30 বজালৈ আজি IPLৰ ফাইনেলত কোন হ'ব চেম্পিয়ন পাঞ্জাব কিংছ নে ৰয়েল চেলেঞ্জাৰ্ছ বেংগালুৰু কমেণ্টত জনাবচোন ধন্যবাদ